ইমানবাৰ ইলেকশ্যনৰ সদায় বাহিৰ থাকোঁ ৰাইজৰ লগত, আজি নিজে সোমাই আহিছোঁ। সেইটো এটা মোৰ নতুন অনুভৱ আৰু মানে তেনেকুৱা বেছি উৎকণ্ঠা নাই, ভাবি আছোঁ জিকিম আৰু সেইটোৱে ভাবি আছোঁ। হিচাপ নিকাচ কৰা গৈছে নেকি, কিমান ভোট? সিমান হিচাপ নিকাচ কৰা নাই, আগত যি গৈছোঁ সেই আৰু হ'ব নোৱাৰো এতিয়া কিমান হয় আৰু। তেখেতে সেনেকে বিশেষ কোৱাই নাই, বেছি কথা চা মাতি নাথাকেতো, সদায় বাহিৰতে থাকে, এইটোকে কোৱাই নাই বেলেগ ধৰণে। ভোট দানৰ পিছত যে যোৱা দহটা দিন কি কথা লাগিব, টেনচনত মানে বহুত দিন ঘৰত নাছিলোঁ, অলপ ঘৰুৱা কিবা কিবি কাম কৰিলোঁ, তাৰপিছত সমষ্টিত গ'লোঁ আৰু যিসকল ভোটাৰে ভোট দিছে, তাৰপিছত তাতে মানে আমাৰ ভালেকেইজন মানুহ ঢুকালে, মৰা মানুহৰ ঘৰত গ'লোঁ, তাৰপিছত আৰু অসুখীয়া মানুহ আছিল তেওঁলোকৰ খবৰ ল'লোঁ, এই সেনেকৈ গ'ল এইকেইটা দিন। আৰু ধন্যবাদ দিব গ'লোঁ বহুতকে, আপোনালোকে ইমান কষ্ট কৰি আমাক কষ্ট কৰিলে ইলেকশ্যনত, গতিকে তেওঁলোকক ধন্যবাদ দিলোঁ সেইটোৱে আৰু। আৰু বিশেষকৈতো সেই মৰা মানুহ ঘৰতে গ'লোঁ, গোটেই দিনটো থাকিলোঁ তেওঁলোকৰ লগত, মানে তেওঁলোকৰ দুখৰ দিনত মানে এষাৰ মাত দিব পালোঁ সেইটোৱে। আৰু আজিৰ দিনটোত আপোনাৰ কেনে অনুভৱ? আজি বিশেষ তেনেকৈ অনুভৱ বুলি ক'লে ভাল লাগি আছে আৰু, নিশ্চয় কিবা এটা ভাল ফল পাম সেইটোৱে ভাবি আছোঁ, বিজয় হ'ব বুলি নিশ্চিত ভাবি আছোঁ।